এসাঁতৰ সংখ্যক ভাৰতৰ গণৰাজ্য দিৱসৰ সকলোকে আন্তৰিক শুভেচ্ছা জনাইছোঁ। আৰু মূল খুঁটিলৈ যিখিনি আহিছে তেওঁলোকক আমি উষ্ম আদৰণি জনাইছোঁ। নিশ্চিতভাৱে ৰাষ্ট্ৰখনৰ উন্নয়নৰ কাৰণে আমাক এটা শান্তিপূৰ্ণ বাতাৱৰণ লাগে। আৰু যিসকল অহা নাই, পৰেশ বৰুৱাকে আদি কৰি আৰু কেইবাটাও সংগঠন অস্ত্ৰ সশস্ত্ৰ সংগ্ৰাম কৰিম বুলি মানে আছে, বাহিৰত আছে, জংঘলত আছে, তেওঁলোককো আমি বিনম্ৰভাৱে আহ্বান জনাম, তেওঁলোকো মূল খুঁটিলৈকে ঘূৰিব আহিব লাগে। অসমত অসমীয়া জাতিৰ সংকটকে আদি কৰি বিভিন্ন ধৰণৰ কাৰ্যসূচী চলি আছে। এই সময়ত যদি কামত নাহে সংগ্ৰামী নেতাসকলৰ, তেতিয়াহ'লে জাতি মৰি যোৱাৰ পিছত কোনোবা দিনা আহিলে কি হ'ব? গতিকে এইটোৱে সময় তেওঁলোক সকলোৱে আহি জাতিৰ নিৰ্মাণত, জাতিৰ সংকটৰ সময়ত আহি থিয় দিব লাগে, জাতিখন মানে ধৰি ৰাখিব লাগে, গঢ় দিব লাগে। মই এইটোৱে ক'ব বিচাৰোঁ। যিহেতু ইউ টি চি গঠনৰ বাবে ইতিমধ্যে ড্ৰাফ্ট বনোৱা বুলি ইতিমধ্যে খবৰ আহিছে, সেই খবৰ অনুযায়ী শীঘ্ৰে বি টি চি ইউ টি চি গঠন হ'ব যোৱা নাই। ইউ টি চি গঠনৰ কোনো প্ৰক্ৰিয়া চলা নাই। এতিয়া বি টি চিৰ মানে পৰিসীমা কিছু বৰ্ধিতকৰণ কৰি ডাইৰেক্ট ফাণ্ডিং বি টি চিৰ ক্ষমতা কিছু বৰ্ধন কৰি কেইখনমান জিলা, নতুন জিলা গঠন কৰি এনেধৰণৰ মহকুমা বা জিলা গঠন হ'ব বুলি এনেকুৱা প্ৰক্ৰিয়া এটা হৈছে। মডেলিটি বহুতে বহুত কৰিব, দল সংগঠনবিলাকে নিজৰ নিজৰ দাবী উত্থাপন কৰিছে আমি গম পোৱাত, কিন্তু দাবী উত্থাপন কৰিলে সেইখন চৰকাৰে মানি ল'ব সকলো, সেনেকুৱা কথা হোৱা নাই বৰ্তমানলৈকে, আমাৰ তাত ইনফৰ্মেশ্যন নাই। গতিকে ইনফৰ্মেশ্যনটো হৈছে বিভিন্ন সংগঠনে, বিভিন্ন গ্ৰুপৰ যিসকল লিডাৰ, তেওঁলোকে নিজৰ নিজৰ মডেলিটি ক্লেছ কৰিছে বুলি আমি গম পাইছোঁ চৰকাৰক, কিন্তু সেইটো মডেলিটি একচেপ্ট হৈ গ'ল সেনেকুৱা কথা এতিয়া এই মুহূৰ্তলৈকে হোৱা নাই। যিহেতু কালি অবড়ো সংগঠনৰ এক বিবৃতি আহিছিলে যে অবড়ো নেতাসকলে দাবী জনাইছিলে যে নাই, এতিয়া আমি তেওঁলোক মূল খুঁটিলৈ অহাত আমি আদৰণি জনাইছোঁ আৰু ধন্যবাদো জনাম তেওঁলোক মূল খুঁটিলৈকে অহাৰ কাৰণে, বাকীবিলাককো আহিব লাগে বুলি কৈছোঁ। আৰু এতিয়া চৰকাৰ কোনে চলাব সেই কথা চুক্তিৰ লগত সম্পৰ্ক নাই, ই ৰাজনৈতিক ব্যৱস্থাপনা হ'ব। বৰ বেছি ছমাহমান এডহক বনোৱাৰ ব্যৱস্থা আছে, ছমাহ পিছত নিৰ্বাচন পাতিব লাগে, গতিকে নিৰ্বাচন হ'লে ৰাইজে যাক ভোট দিব তেওঁহে চৰকাৰ গঠন কৰিব পাৰিব, গতিকে সেই লৈ আমি চিন্তিত হোৱাৰ কথা নাই যে উগ্ৰপন্থীক আমি কিয় দিম। যদি উগ্ৰপন্থী চৰকাৰ কৰিব নালাগে, ভোটটো নিদিলে, সমৰ্থন নিদিলে হৈ গ'ল, তাততো একো অসুবিধা দেখা নাযায়। খুব বেছি ছমাহ